নমস্কাৰ, নিউজ এইটিন অসমৰ লোকেল এইটিনলৈ মই শিংকু শইকীয়া আপোনালোকক স্বাগতম জনাইছো। আৰু আজি মই বৰ্তমান উপস্থিত আছো চামগুৰি হেমাবৰীত। নিশ্চয় বৰ্তমান সময়ত যিহেতু অসমখন নিবনুৱা সমস্যাৰে ভাৰাক্ৰান্ত, তাৰ মাজতে যিহেতু এটা চৰকাৰী চাকৰিৰ বাবে যুৱক যুৱতীসকলে যিহেতু চৰকাৰী চাকৰি হাবাথুৰি খাই পৰিছে, আৰু সেইটো সময়তে এগৰাকী মহিলাই, এগৰাকী 44 বছৰীয়া এগৰাকী মহিলাই 2011 চনৰ পৰা বৰ্তমান সময়লৈকে এক আত্মনিৰ্ভৰশীলতা এক নিদৰ্শন দাঙি ধৰিছে। আজি মই চিনাকি কৰি দিবলৈ ওলাইছোঁ, মোৰ লগত আছে বাইদেউগৰাকী। মই প্ৰথমে আপোনাক নিউজ এইটিন অসমৰ লোকেল এইটিনলৈ স্বাগতম জনাইছোঁ। আপুনি যিহেতু 2011 চনত আপুনি যিহেতু এটা কাম আৰম্ভ কৰিলে, আচাৰৰ ব্যৱসায় আৰম্ভ কৰিলে, তাৰপিছতে আপুনি জলপানৰ ব্যৱসায় আৰম্ভ কৰিলে, ঘৰে ঘৰে গৈ পেলাই আপুনি দিছিলে, প্ৰথমে আপোনাৰ নামটো কৈছিলে? মোৰ নমস্কাৰ, মোৰ নাম ৰেণু মহন্ত, মোৰ ঘৰ চামগুৰিত। মই আৰম্ভ কৰা তেতিয়াৰ পৰা 2011 চনত মই আৰম্ভ কৰিছিলোঁ। সেই 30 টকাৰ পৰা এতিয়া মোৰ মিনিমাম 3 লাখ টকা মাহে ইনকম হয়, মানে ইনকম নহয় মানে চেল হয়। গতিকে তেতিয়ালৈকে মোৰ এই জাৰ্ণিটো মানে বহুত এটা ভাল লগা বেয়া লগা বহুতবিলাক সোমাই আছে। আৰু মোৰ লগত তেতিয়ালৈকে কোনো, প্ৰথম আৰম্ভ কৰোঁতে কোনো ধৰণৰ কৰ্মচাৰী নাছিলে। এতিয়া 30 গৰাকীলৈকে মোৰ মানে স্থায়ী অস্থায়ী গোটেইখিনি মিলাই 30 গৰাকীলৈকে মোৰ কৰ্মচাৰী ইয়াত কাম কৰিবলৈ সুবিধা পাইছে। আৰু লগতে মোৰ লগত 700 কৃষক আছে। মই সেইটো মোৰ বৰ গৌৰৱেৰে কওঁ যে মোৰ লগত 700 কৃষকক মই কিবা নহয় কিবা এটা দিব পাৰিছোঁ। তেওঁলোকে মোৰ মুখলৈ চাই আছে যে কি কৰিব পাৰে বা কি দিব পাৰে তেনেকৈ। গতিকে সেইটো মোৰ এটা ভাল লগা বিষয়। মই তেতিয়া মই অকল আচাৰৰ যেতিয়া কাম কৰিছিলোঁ, অকল আচাৰ জলপান 4 বিধমান বনাই পেলাই লৈ দোকানে দোকানে দিছিলোঁ। সেই তেতিয়াৰ পৰা দোকানে দোকানে দিওঁ, দোকানত জাৰ্ণিটোৰ পৰা এতিয়ালৈকে 2011 চনৰ পৰা আপুনি দিছিলে, 2011 চনৰ পৰা দিয়াৰ পিছত আপুনি 2019 চনলৈকে দিছিলে? 2019লৈকে দিছোঁ, তেনেকৈ কৰিছোঁ। 2019ৰ সময়ত মোৰ এনেকুৱা অসুবিধাত পৰিলোঁ যে মই যদি মোৰ ৰেগুলাৰ ইনকম নহয় মই কৰ্মচাৰী চলাব নোৱাৰোঁ। মানে দোকানবিলাকৰ পৰা 15 দিন 20 দিনৰ পিছত পে'মেণ্টটো দিয়ে, যাওঁ পে'মেণ্ট নিদিয়ে, তেনেকুৱা হয়। গতিকে মই ভাবিলোঁ যে ৰেগুলাৰ ইনকম কি কৰিব পৰা যায়। আৰু এটা বস্তু বৰ অসুবিধা পাওঁ যেতিয়া গুৱাহাটী যাওঁ বা ক'ৰবাত যাওঁ, ক্লিন বাথৰুম, ভাল চাহ একাপ, আৰু মহিলা যেতিয়া যায় বাচ্চা এটা লৈ পেলাই ফিডিং কৰোৱা অসুবিধা, এইখিনি চিন্তা কৰি পেলাই ভাবিলোঁ যে মই যদি এনেকুৱাখিনি পাওঁ যিটো আমাক একদম প্ৰয়োজন হৈ আছে, গতিকে সেইটো যে বেলেগ একো চাৰ্ভে নকৰি নিজে কি বিচাৰোঁ সেইটোকে এজন মানে মানুহ হয় সেইটো বিচাৰি পেলাই চিন্তা কৰিলোঁ যে আমি যদি ভাল চাহ একাপ বিচাৰোঁ, লগত যদি আমাৰ ট্ৰেডিশ্যনেল বস্তুখিনি প্ৰমোশ্যন কৰি মই উলিয়াই লৈ যাব পাৰোঁ, আৰু তেনেকুৱা কৰিছোঁ। সেইটো চিন্তা কৰি পেলাই 50 বিধ চাহ লৈ পেলাই আৰম্ভ কৰিলোঁ কুহি টি বাৰখন। আৰু কুহি টি বাৰৰ যেতিয়া আমি ইমানেই গ্ৰাহকৰ ভাল ছাপৰ্ট পালোঁ, ভাল সঁহাৰি পালোঁ, তেওঁলোকে আমাৰ ইয়াতে ক'লে যে আপোনালোকৰ মহিলাই বনোৱা ইমান হেলডি আৰু হাইজেনিক ইমান ধুনীয়াকৈ কৰে, গতিকে আমি যদি ব্ৰেকফাষ্ট লাঞ্চ এইখিনিও পাওঁ, আৰু গ্ৰাহকৰ মানে ছাপৰ্টত মই ব্ৰেকফাষ্ট লাঞ্চ এইখিনি ডিনাৰলৈকে মই কৰিলোঁ। তাৰপিছতে মানে এনেকুৱা হয়, ইয়াতে বহুত মানুহ আহে ৰুম বিচাৰে থাকিবৰ কাৰণে, মৃত্যুঞ্জয় মন্দিৰ যিহেতু হ'ল আমাৰ, বা গুৱাহাটীৰ পৰা যেতিয়া কিছুমান মানুহ গাড়ী লৈ লৈ আহি থাকে, ভাগৰি যায় যে ডিগবৈ যাম বা কাজিৰঙা যাম, ক'ৰবাত যাম, থাকি যাব বিচাৰে, সেই বহুত মানুহে বিচাৰে, ঘূৰি ঘূৰি যায়। সেইটো চিন্তা কৰি ভাবিলোঁ যে এইটো দেখোন প্ৰয়োজনীয়তা আছে আমাৰ ইয়াত, নগাঁও টাউনতহে সোমালে থাকিব পাব, গতিকে আমাৰ এইখিনিত নাই। গতিকে সেইটো চিন্তা কৰি পেলাই এতিয়া লাষ্টলি মই 2024ৰ জানুৱাৰীত মই লজিংটো আৰম্ভ কৰিছোঁ। আৰু এতিয়া মই আমাৰ ফুড প্ৰচেছিং, বেকাৰী, লগত কুহি টি বাৰ, ৰেষ্টুৰেণ্ট আৰু লজিং, এই সকলোখিনি লৈ পেলাই মই ল'ৰা 2জন, বাকীখিনি গোটেইখিনি মহিলা লৈ পেলাই মই আগবাঢ়ি কাম কৰি আছোঁ আৰু। আৰু এইখিনিতে এটা কথা ক'ব লাগিব যে বাইদেউয়ে এটা চৰকাৰী চাকৰি কৰিছিলে, সেই চৰকাৰী চাকৰি ত্যাগ কৰি পেলাই তেওঁ নিজৰ আত্মনিৰ্ভৰশীল যি তেওঁ দেখাইছে বৰ্তমান সময়ত, যিহেতু চৰকাৰী ভাৰাক্ৰান্ত অসম নিবনুৱা সমস্যা, কিন্তু বৰ্তমান সময়ত যিহেতু এটা চাকৰিৰ কাৰণে যুৱক যুৱতীয়ে হাবাথুৰি খাই পৰিছে, সেইটো সময়ত আপুনি এটা আপোনাৰ নিজৰ ওপৰত এটা বিশ্বাস ৰাখি, আপোনাৰ নিজৰ এটা ওপৰত বিশ্বাস ৰাখি আপুনি যিহেতু এক স্বাৱলম্বিতা নিদৰ্শন দেখাইছে বৰ্তমান সময়ত নৱপ্ৰজন্মক, আপুনি কি মই ক'ব বিচাৰোঁ যে কোনো মানুহ নিবনুৱা হৈ বহি থাকিব নালাগে, হাই মোৰ ওচৰত একো নাই বুলি হাই হাই কৰি থাকিব নালাগে, যি পাইছোঁ আমাৰ ওচৰত যি কেপাচিটি আছে সেইটো লৈ পেলাই আমি আগবাঢ়ি যাব লাগে। কোনোবাই লিখি ভাল পাইছে লিখক, কোনোবাই পঢ়ি ভাল পাইছে পঢ়ি পেলাই মানুহক পঢ়াইও মানুহক হেৰি কৰিব পাৰে, মানে যোনে যি ভাল পায়, যোনে যাৰ ওচৰত প্ৰত্যেক পৃথিৱীলৈ আহিছে, যেতিয়া পৃথিৱীৰ প্ৰত্যেকজন মানুহৰ গাত এটা গুণ আছে, সেই গুণটো কি আছে সেইটোকে উলিয়াই লৈ পেলাই ইউটিলাইজ কৰক। আৰু পুৰুষ হওক বা মহিলা হওক, ঘৰখনক ছাপৰ্ট লাগিবই কিন্তু, গতিকে প্ৰত্যেককে কওঁ যে আপোনালোকৰ ঘৰত থকা প্ৰত্যেকজন ল'ৰা হওক, প্ৰত্যেকজন ছোৱালী হওক, প্ৰত্যেকজন মহিলা হওক, প্ৰত্যেক পুৰুষ হওক, ইজনে সিজনক ছাপৰ্ট দিয়ক, সহায় কৰক। আৰু কাৰ ওচৰত কি আছে, কোনো নিবনুৱা হৈ ঘৰখনত বহি থাকিলে যি মূল্য বৃদ্ধিৰ এতিয়া সমস্যা, গতিকে আমাৰ এজনৰ ওপৰত নিৰ্ভৰ কৰিলে, আমি স্বামীৰ ওপৰত নিৰ্ভৰ কৰিলে ঘৰখন চলাই নিয়াটো আমাৰ সম্ভৱ নহয়। আজি মই মোৰ স্বামী চাকৰি আছে যদিও তেওঁৰ ওপৰত যদি নিৰ্ভৰ কৰি থাকিলোহেঁতেন, আজি মই এইটো ষ্টেজত মই ল'ৰা ছোৱালীক মই কলেজত পঢ়াই, ইউনিভাৰ্চিটিত পঢ়াই মই নোৱাৰিলোহেঁতেন, তো এইটো ইহঁতক মই স্কুল লেভেললৈকে পঢ়াই পেলাই সামৰিব লাগিলহেঁতেন। গতিকে মই এতিয়া মোৰ ভাল লগা বিষয় কি, মই মোৰ ল'ৰা ছোৱালীক খুব ধুনীয়াকৈ পঢ়াই আছোঁ, হোষ্টেলত ৰাখি ধুনীয়াকৈ তেজপুৰ ইউনিভাৰ্চিটিত পঢ়ি আছে, ল'ৰা কলেজত পঢ়ি আছে,
গটিকে আর এখিনি নহয় কি যে মু লড়া চলি উপরতে পাইছে এটু নহয় কিহতেও কিন্তু মু লগত কষ্ট ফল সদাই মিছা কষ্ট ফল কিহতেও কিহতেও কষ্ট কৰিছে সেই কষ্ট ফল হে মতে পাই এখমত আপুনি যেহেতু দোকানে দোকানে গৈ পলে আছাৰ জলপান এখমত তেও দোকানে দোকানে গৈ পলে আছাৰ জলপান দিছিলে এ সামগ্ৰী অঞ্চলে হক বা পৌনিগোটা অঞ্চলে হক কিন্তু আজি তেও অধীনত 30টা পৰিয়াল চলি আছে মই বাইদো দেখালে আৰু মই সিংকু খৈকে লোকেল এটেনে ফৰ পৰা ধন্যবাদ জনাইছো।